নমস্কার বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আহিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। তো আজি আপোনালোকৰ সন্মুখত লৈ আনিলোঁ ছাগলী কেইটামান ফৰ চেলৰ কাৰণে। চাওক, এইটো ততাপৰীৰ পোৱালি হয়, এইটো চেলৰ কাৰণে নহয়। কিন্তু সেইজনী আপুনি দেখিছে বিটেল, এইজনী আহিছে আপোনাৰ আগলৈ আহি থকা এজনী। এজনী দুদাঁতত হয়, দুদাঁত হয়, ফ্ৰেছাৰ দুদাঁত হয় আৰু প্ৰেগনেণ্ট হয়। বেছিদিনৰ প্ৰেগনেণ্ট নহয়, আজি 25 দিনৰ ভিতৰত তাই মানে প্ৰেগনেণ্ট হয়। প্ৰথম টাইম দুদাঁত হয় আৰু ৱেট কমচে কম 40 ওপৰত আছে। আৰু কোৱালিটি দেখিছে, ফ্ৰেছ দেখিছে, ধুনীয়া হয়, বগা চকু হয়, দেখিবলৈ বহুত ধুনীয়া হয়। তাৰপিছত আৰু এজনী আছে, সেইজনী এইটো এটা হয় ৰেড কালাৰৰ, এইটো এটা আপোনাৰ বিটেল দেখিছে, কালাৰফুল কালাৰ কম্বিনেশ্যন দেখিছে, খুবেই ভাল। তাৰপিছত ফৰ চেলৰ কাৰণে আৰু এইজনী এজনী ফৰ চেলৰ কাৰণে শুই আছে, বগা কোলা। চাওক, বগা কোলা কালাৰ কম্বিনেশ্যন দেখিছে, বহুতে ধুনীয়া। এইজনী ফৰ চেলৰ কাৰণে হয়, দাঁত হোৱা নাই তাই। ৱেট হ'ব কমচে কম 37 কেজি ৱেট হ'ব। তাৰপিছত সেইজনী এজনী দেখিছে পোৱালি, পাঁচ মাহমান পোৱালি হ'ব, পাঁচমহীয়া। তাই হোৱাইট চকুত হয় আৰু ধুনীয়া কোৱালিটি হয়, দেখিছে ঘাঁহ মাৰি আছে, পেট ভৰাই খাই লৈ সিহঁতে ধুনীয়াকৈ ঘাঁহ মাৰি আছে। তো কোনোবা যদি পাৰ্টনাৰ কোনোবা বন্ধুক যদি লাগে এনেকুৱা বিটেল, বিটেলত হয় বিশেষ, আৰু ততাপৰি চতাপৰিতে নহয় বাৰু, খালি বিটেল লাগিলে ততাপৰি পাই যাব। কিন্তু বিটেল, বিশেষ বিটেল লাগিলে মোক ফোন কৰিব পাৰে, কেতিয়াবা মানে চাই লওক আপোনালোকে কি কালাৰ কেনেকুৱা মানে কোৱালিটি। আৰু এইজনী চাওক, ডাঙৰ যিজনী মই আপোনাৰ ডেইলি লিটাৰ গাখীৰ খীৰাই আছোঁ, তাই বিনা পোৱালি এটা ডেইলি লিটাৰ গাখীৰ খুৱাই আছোঁ। তো আপোনালোকৰ বন্ধুসকলক যদি কোনোবাই যদি কৰিবলৈ মোক বিটেল ছাগলী দি ফাৰ্ম ষ্টাৰ্ট কৰোঁ, তো মোৰ পৰাই নিব পাৰিব আপুনি। চাওক, এজনী বহুত ধুনীয়া হয়, বহুতে মৰম লগা হয়, মানে ডাঙৰ আছে তাই আৰু প্ৰথমবাৰ প্ৰেগনেণ্ট হয়। নেক্সডাল দেখাই দিছোঁ আপোনালোকক, চাওক ব্ৰিডিঙৰ চিন আছে আপোনাৰ নেজত দেখিছে, ব্ৰিডিং কৰা চিন আছে। তো কোনোবা পাৰ্টনাৰ কোনোবা বন্ধুসকলক যদি মানে বিটেল ছাগলীৰ প্ৰয়োজন হয়, তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যন বক্সত দিয়া যিটো নম্বৰ হয় সেই নম্বৰটোত আপুনি ফোন কৰিব। ফোন কৰিলে এনি টাইম ফোন কৰিব পাৰে আপুনি, মোক ফোন কৰিলে মই আপোনালোকক সহায় কৰিব পাৰিম। নিশ্চয় আপোনালোকে বিচাৰ কালাৰ কম্বিনেশ্যন বা যেনেকুৱা মানে যেনেকুৱা বিচাৰে তেনেকুৱা আপোনাক বিটেল আনি দিব লাগে, বা মোৰ নিজৰ ফাৰ্মত থকা বিটেলকে মই দিব চেষ্টা কৰিম, বা মোৰ নিজৰ হোম ব্ৰিড বিচাৰিলে হোম ব্ৰিডটোকে দিবলৈ চেষ্টা কৰিম। তো আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক, লাইক কৰক, কমেণ্ট কৰক। কমেণ্ট এনেকুৱা নকৰিব যাতে কিছুমানে কমেণ্ট কৰিছিলে আজি দুদিনমানৰ আগত, আৰে তুমি ভাল মানুহক ঠগিবৰ কাৰণে ভাল মানে ছিষ্টেম খুলিছা, বহুত ভাল ছিষ্টেম খুলিছা মানুহক ঠগিবৰ কাৰণে। তো আজি তেনেহ'লে ইউটিউবত দুনিয়াখনৰ হাজাৰ হাজাৰ লাখ লাখ কৰোৰ কৰোৰ মানে ভিডিঅ' আছে, তো মানুহবিলাকে কি জানে সেইবিলাক চব ঠগিবৰ কাৰণে কৈ আছে। মানুহজনৰ নাম কৈ দিব বিচাৰোঁ, তেখেতৰ ফাৰ্মখনৰ নাম হ'ল কামাখ্যা গোট ফাৰ্ম বুলি এজন মানুহ আছে, তেখেতে মানে সেনেকৈ কমেণ্ট কৰিছে। মই বহুত মানে বেয়া লাগিলে, কাৰণ মই আনো ছাগলী কিছুমান, আনি বেচি আছোঁ ছাগলীবিলাক, তো যিমানখিনি পাওঁ তিমানখিনি কম ৰেটত দিব চেষ্টা কৰিবলৈ মই দি আছোঁ। কাৰণ আমাৰ অসমখনো জানো আমাৰ কৃষি প্ৰধান দেশ হয়, কিন্তু ৰাজ্য হয়, কৃষি প্ৰধান ৰাজ্য হয়, কিন্তু আমি হ'লেও কৃষি ক্ষেত্ৰত আমি বহুতে পিছপৰা। তো বিশেষকৈ আমি পশুপালনৰ ক্ষেত্ৰত আমি বহুত পিছপৰা। তো আগবাঢ়ি যাবৰ কাৰণে অলপমান মোৰ ফালৰ পৰা অলপমান খালি 100%ৰ ভিতৰত, 100ৰ ভিতৰত মই অনলি ফৰ 1% মোৰ পেনৰ কোচিছ। তো আপোনালোকে জানো মোৰ লগত সেই 1%ৰ লগত অলপমান সহযোগিতা দি পেলাই মানে এনেকুৱা কমেণ্ট নকৰে, কৰক আপোনালোকেও কৰক। মই এনেকুৱা নহয় যে খালি ছাগলী পালনো কৰি আছোঁ, বহুত মানুহ মোৰ লগত কথা পাতে, জানে মই কি কৰোঁ কি নকৰোঁ, কিন্তু মানে এনেকুৱা কমেণ্ট কৰিলে বহুত বেয়া লাগে। তেখেতক যদি কেতিয়াবা লগ পাই মই তেখেতক ক'ম এনেকুৱা কথা ক'ব নালাগে, আচলতে মই কাউকো ঠগিব বিচৰা নাই, আহিব নিজে চাই লৈ যাবহি। মই কাউপে এডভান্স পইচা নলওঁ, কাউপে একো নলওঁ, মোৰ এনি টাইম এভেইলেবল থাকে, যেতিয়া এভেইলেবল থাকে মানুহ আহিব পচন্দ কৰে লৈ গুচি যায়, যে পচন্দ নকৰে কিছুমান ছাগলী মোৰ ঠাইত দুমাহ থাকি যায়, মই কাউকো যাচি পেলাই নিদিওঁ। মই বাহাদুৰী কোৱা নাই, আপোনালোকৰ কাৰণেই আনিছোঁ, আপোনালোকে লৈ যাওক যদিহে আপোনালোকে পচন্দ কৰে। তো থেংক ইউ, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ঠিক আছে, থেংক ইউ, অল দ্য বেষ্ট।